হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দিগন্ত কলম। মই দিগন্ত, আপোনালোকক মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা মই নতুন ভিডিঅ' এটা লৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত এই বিষয়ে আলোচনা কৰিম যে এল পি জিৰ ফালৰ পৰা নতুনকৈ আপডেট এটা ওলাই আহিছে। এই আপডেটটো হৈছে যে মানে এল পি জিৰ ফালৰ পৰা নতুনকৈ ছাবচিডিৰ লিষ্ট এটা ওলাই আহিছে। এই ছাবচিডিৰ লিষ্টত আপোনাৰ নাম আছেনে নাই কেনেকৈ চেক কৰিব, আজি ভিডিঅ'ত এই বিষয়ে আলোচনা কৰিম। মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি অল কৰি দিব। আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত পাই থাকিবলৈ তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমত আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো আপুনি অ'পেন কৰি ল'ব। ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰা হোৱাৰ পিছত আপুনি ইয়াতে টাইপ কৰিব মাই এল পি জি। মাই এল পি জি আপুনি টাইপ কৰি পেলাই এইটো চাৰ্চ কৰি দিব। এইটো চাৰ্চ কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা পেজটো অ'পেন হৈ যাব। ইয়াত পেজটো এইটো চাবলৈ পাইছে। তাৰপিছত ইয়াত চাবলৈ পাইছে যে ওপৰত www.myLPG.in দিয়া আছে। আপুনি ইয়াতে ক্লিক কৰি দিব। এই প্ৰথমত দিয়া আছে যে ইয়াত টাইপত এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত নেক্সট এনেকুৱা পেজটো অ'পেন হৈ যাব। ইয়াত পেজটোত আপুনি ইয়াত চাবলৈ পাইছে ভাৰত গেছ, তাৰপিছত চাবলৈ পাইছে এইচ পি গেছ আৰু ইন্ধন দেখিবলৈ পাইছে। আপুনি কোনটো গেছ ইউজ কৰে মানে সেই গেছটোত আপুনি ক্লিক কৰিব। মই ইন্ধন গেছটো ইউজ কৰোঁ, মই ইন্ধনত এইটো ক্লিক কৰিম। ইয়াত আপুনি এনেকুৈ ক্লিক কৰি দিব। ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত আৰু নেক্সট আৰু এটা পেজ এটা অ'পেন হৈ যাব। এই পেজটোত আপুনি ইয়াত চাবলৈ পাব ওপৰ ফালে এইটো চাবলৈ পাইছে যে ওপৰত 3 নম্বৰত এইটো চাবলৈ পাইছে গিফ্ট। ইয়াত দেখিবলৈ পাইছে এইটো আপ ছাবচিডি এনেকুৱা দেখিবলৈ পাইছে যে আপুনি ইয়াতে ক্লিক কৰি দিব। আপ ছাবচিডি দেখিবলৈ পাইছে, ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত এইটো তলফালে অলপ আহিব। তলফালে অলপ আহি পেলাই এইটো চাবলৈ পাইছে এইটো ক্লিক হেয়াৰ টু ভিউ এনেকুৱা দি আছে, স্ক্ৰল অফ অনাৰ এনেকুৱা দি আছে। আপুনি ক্লিক হেয়াৰ দি আছে, আপুনি ক্লিক হেয়াৰত আপুনি ক্লিক কৰি দিব। এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত আৰু এটা পেজ এটা অ'পেন হৈ যাব। এই পেজটোত আপুনি তলফালে আহিব। তলফালে আহি পেলাই এইটো চাবলৈ পাইছে যে ইয়াত ষ্টেট ছিলেক্ট কৰিবলৈ আছে। আপুনি আপোনাৰ ষ্টেটটো আপুনি ছিলেক্ট কৰি ল'ব। ষ্টেটত এইটো ক্লিক কৰিবলৈ আপুনি ষ্টেটটো ছিলেক্ট কৰিব। ছিলেক্ট কৰা হোৱাৰ পিছত আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ষ্টেটটো ছিলেক্ট কৰা হোৱাৰ পিছত আপোনাৰ ইয়াত ডিষ্ট্ৰিক্ট দিয়া আছে, আপুনি ডিষ্ট্ৰিক্টত এইটো ছিলেক্ট কৰিব। ডিষ্ট্ৰিক্টটো ইয়াতে ক্লিক কৰি পেলাই আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰা হোৱাৰ পিছত আপোনাৰ ইয়াত ডিষ্ট্ৰিবিউটৰ দিয়া আছে, প্লিজ ছিলেক্ট। ইয়াতে আপুনি ক্লিক কৰি পেলাই আপোনাৰ মানে ডিষ্ট্ৰিবিউটৰ এজেঞ্চিৰ নামটো মানে ইয়াত আপোনাৰ আহি যাব। এজেঞ্চিৰ নামটো আপুনি ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰা হোৱাৰ পিছত আপুনি এইটো চাবলৈ পাইছে ছাবমিট দিয়া আছে। আপুনি এই ছাবমিটত আপুনি ইয়াতে ক্লিক কৰি দিব। এইটো ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত এইটো চাবলৈ পাব তলত এইটো আপোনাৰ এই ছাবচিডিৰ লিষ্টসমূহ ইয়াত আপোনাৰ শ্ব' কৰিব। এই লিষ্টত ইয়াত মই যোনটো ডিষ্ট্ৰিক্টত ছিলেক্ট কৰিছোঁ সেই ডিষ্ট্ৰিক্টত ইয়াত দেখাইছে একাউণ্টটা মানে যোনটো এজেঞ্চি ছিলেক্ট কৰিছোঁ সেই এজেঞ্চিত দেখুৱাইছে মানে একাউণ্টৰ লিষ্ট আছে। এইটো আপুনি 1 দি আছে, আপুনি 2ত ক্লিক কৰিলে আপোনাৰ 2 নম্বৰ লিষ্টটো ইয়াত অ'পেন হৈ যাব। তাৰপৰা 3ত ক্লিক কৰিলে 3 নম্বৰ লিষ্টটো এইটো অ'পেন হৈ যাব। ইয়াত আপুনি এনেকুৱা মানে লিষ্টটো চাব পাৰে, ইয়াত আপোনাৰ নাম আছেনে নাই চাব পাৰে। আপোনাৰ নাম যদি ইয়াত আছে তেতিয়াহ'লে আপুনি গেছ ক্ৰয় কৰোঁতে আপোনাৰ এই লিষ্টত ছাবচিডি লিষ্টত আপোনাৰ নাম আছে বুলি ক'ব গেছ এজেঞ্চিত। তাৰপৰা তেওঁলোকে গেছ এজেঞ্চিৰ মানুহে আপোনাৰ ছাবচিডিৰ নামটো আছেনে নাই ভালদৰে চেক কৰি পেলাই আপোনাক মানে গেছ ক্ৰয় কৰোঁতে আপোনাক যিমান ছাবচিডি দিব লাগে সেই ছাবচিডিসমূহ সিহঁতে দিব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি অল কৰি দিব। থেংকছ ফৰ ৱাচিং।